যোৱাকালি আবেলিৰপৰা যি ধাৰাসাৰ মুখলধাৰ বৰষুণ দিছে এইটো ইমান বেছি বৰষুণ গতিকে মেঘালয়ৰ পানীও আহি ইয়াত ভৈয়ামলৈ নামি আহিছে। গতিকে দুঘণ্টাৰ ভিতৰতে গুৱাহাটীৰ যি মেজৰ ৰোড সেই ৰাস্তাত পানী উঠি গৈছে। গতিকে পানী উঠি যোৱাৰ লগে লগে যিহেতু পানীৰ লেভেলটো বেছি হৈছে গতিকে গাড়ী পাৰ হ'ব পৰা নাই, গাড়ী পাৰ হ'ব নোৱাৰাৰ লগে লগে ডাঙৰ এটা ট্ৰেফিক জামৰ সৃষ্টি হৈছে। গতিকে আমি ট্ৰেফিকৰ ফালৰ পৰা আৰু গুৱাহাটী পুলিচৰ ফালৰ পৰা সকলোৱে ৰাস্তাত ওলাই যিমানখিনি পাৰে ৰাইজক সহযোগ কৰিবলৈ চেষ্টা কৰিছোঁ। কিন্তু কালি অৱস্থাটো এনেকুৱা হৈছে যে সকলো ৰোডছ পানীৰ তলত, গতিকে এফালেও ট্ৰেফিক ডাইভাৰ্ট কৰিব নোৱাৰি। গতিকে আপোনালোকে নিজেই পৰিস্থিতিটো দেখিছে যে কোনো কোনো ৰাস্তাত পানী শুকাওঁতে 8টা 9টামান বাজিছে আৰু কোনো কোনো ৰাস্তাত ধৰি লওক এতিয়া আমি ৰুক্মিণী গাঁৱত এতিয়া উপস্থিত আছোঁ, যোৱাকালি 11:30 12টালৈকে ইয়াত গাড়ী যাব পৰা অৱস্থা নাই, একঁকাল পানী। ট্ৰেফিক মুভমেণ্ট ৰাতি 2:30 বজাত আৰম্ভ হৈছে, য'ত তেতিয়া আমাৰ ট্ৰেফিকৰ মানুহখিনি আছেই। এতিয়াও দেখিছে আপোনালোকে পানী ইয়াত এটা পৰ্চনত পানী আছে, গোটেই ৰাস্তাটোত নহয়, অলপ পৰ্চনত পানী থকাৰ কাৰণে ট্ৰেফিক যিখিনি গাড়ী খুব লাহে লাহে যাব লগা হোৱাৰ কাৰণে পিছফালে ট্ৰেফিক জামটো হৈছে। কিন্তু মানুহৰ যাতে অসুবিধা নহয় তাৰ কাৰণে যৎপৰোনাস্তি আমি চেষ্টা কৰিছোঁ আৰু আমি জাগাই জাগাই ট্ৰেফিক ডাইভাৰ্চন দিয়াৰ চেষ্টা কৰিছোঁ। কিন্তু যোৱাকালি পৰিস্থিতিটো এনেকুৱা এটা অভাৱনীয় পৰিস্থিতি হৈছে যে ইমান বেছি বৰষুণ হৈছে, বৰষুণৰ ফলত সকলো মেজৰ ৰোড ৰাস্তাবিলাক পানীৰ তলত ডুব যোৱাৰ কাৰণে আমি আমাৰ যিটো নৰ্মেল ৰেগুলেট কৰোঁ সেইটো ৰেগুলেট কৰিব পৰা অৱস্থাত যোৱাকালি আমি নাছিলোঁ। আৰক্ষী বিভাগৰ ফালৰ পৰা মই এটাই অনুৰোধ কৰিব বিচাৰোঁ যে যিহেতু বৰষুণ এতিয়াও অহাৰ সম্ভাৱনা আছে, আমাৰ পুলিচৰ ফালৰ পৰা ৰাস্তাত যদি ক'ৰবাত ট্ৰেফিক ডাইভাৰ্চন দিয়ে সেই ডাইভাৰ্চন মতে যাতে তেওঁলোকে পালন কৰে। আমি ডাইভাৰ্চন দিওঁ এইকাৰণেই আগলৈ গৈ যদি ক'ৰবাত ফচি নাযায় সেইকাৰণে আমি ডাইভাৰ্চন দিওঁ। যোৱাকালিও আমি গাড়ী বহুত জেগাত ঘূৰাবলৈ চেষ্টা কৰিছোঁ কিন্তু বহুতো নাগৰিকে পুলিচৰ লগত বাক বিতণ্ডাত লিপ্ত হৈছে, বোধহয় তেওঁলোকে গম পোৱা নাই যে আগত ভৰি আছে যাব পাৰে। পুলিচে যদি তেনেকুৱা ডাইভাৰ্চন দিয়ে বা ৰাস্তা চেঞ্জ কৰায় তেতিয়াহ'লে ৰাইজৰ ভালৰ কাৰণেই সেইটো ডিচিশ্যন লয়। গতিকে মই ৰাইজক অনুৰোধ জনাম যে আৰক্ষী বিভাগৰ ফালৰ পৰা যিখিনি দিক নিৰ্দেশনা দিয়া হয় ৰাস্তা সলনি কৰাত সেইখিনি যাতে পালন কৰে। মানুহৰ এটা স্বভাৱজাত প্ৰবৃত্তি যে কিবা এটা জাম হোৱাৰ লগে লগে ট্ৰেফিক পুলিচৰ ওপৰতে গোটেই ব্লেমটো দিয়ে, কিন্তু যদিহে এজন মানে জনা শুনা মানুহ হয় তেওঁ সেইটো নিদিব। যোৱাকালি ইমান বেছি বৰষুণ হৈছে, বৰষুণৰ ফলত ৰাস্তাই নাই, ৰাস্তা ডুবি গৈছে, গতিকে তাত পুলিচে আহি কি কৰিব? পুলিচেতো ডাইভাৰ্চন দিবলৈ ৰাস্তা লাগিব নহয়। যদি ৰাস্তাই ডুবি আছে তেতিয়াহ'লে ট্ৰেফিক পুলিচে কেনেকৈ সেইটো কণ্ট্ৰল কৰিব? আমিতো পানী কণ্ট্ৰল কৰিব নোৱাৰোঁ। পানী কণ্ট্ৰল কৰাৰ কাৰণে বেলেগ বেলেগ বিভাগ থাকিব পাৰে, কিন্তু সেই বিভাগৰো হাতৰ পৰা বস্তুটো কালি ওলাই গৈছে, কাৰণ প্ৰকৃতিৰ লগত আমিতো যুঁজিব নোৱাৰোঁ। ইমান বেছি বৰষুণ দিছে, বৰষুণ দিয়াৰ লগে লগে পানী জমা হৈছে আৰু হয় ড্ৰেইনেজৰ ক'ৰবাত অসুবিধা থাকিব পাৰে বা লেভেল ৰাস্তাৰ ল' হ'ব পাৰে, ক'ৰবাত তেনেকুৱা টেকনিকেল কিবা ইছ্যু থাকিব পাৰে, কিন্তু সেইটো পুলিচক দোষ দি লাভ নাই। আমি সদায় এটা মানে কনষ্ট্ৰেইণ্টৰ ভিতৰত কাম কৰোঁ। আমাৰ ট্ৰেফিক ড্ৰাইভাৰ ট্ৰেফিক ইছ্যুটো বহুতকেইটা বিভাগৰ লগতো জড়িত হৈ থাকে আৰু কালি যিটো ঘটনা হৈছে প্ৰকৃতিৰ লগত আমি যুঁজিব নোৱাৰোঁ। বৰ্তমান গুৱাহাটীৰ প্ৰায়ভাগ ৰাস্তাই ট্ৰেফিক স্মুথ চলি আছে। বৰ্তমান জি এছ ৰোডৰ এই পিপকো পইণ্টত আপুনি দেখিছে ৰুক্মিণী গাঁৱৰ ওচৰত, ইয়াত ট্ৰেফিকৰ মুভমেণ্ট খুব শ্ল', খানাপাৰাৰ পৰা গ্ৰীণ ৰোডৰ ফাললৈ যিটো ৰাস্তা মানে গ্ৰীণ ৰোডৰ পৰা খানাপাৰালৈ আহি থাকোঁতে তাত ৰাস্তাৰ মাজত পানীৰ কাৰণে ডাঙৰ গাঁতৰ সৃষ্টি হৈছে, গতিকে তাত খুব শ্ল' ট্ৰেফিক চলি আছে আৰু যাৰ ফলত এটা দীঘলীয়া জামৰ সৃষ্টি হৈছে পিছফালে 2-3 কিলোমিটাৰ। ইফালে ছাৰ্ভেৰ যিটো ৰাস্তা লাষ্ট গেট পৰা ছাৰ্ভে যোৱা ৰাস্তা তাতো অলপ অলপ পানী থকাৰ কাৰণে মুভমেণ্ট শ্ল' হৈ আছে, আৰু হাতীগাঁৱৰ যিটো ৰাস্তা সেই হাতীগাঁৱৰ ৰাস্তাটো মুভমেণ্ট শ্ল' হৈ আছে।